মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 455 সংখ্যক তিৰুভাৱ তিথি আৰু এই পবিত্ৰ দিনটোত মহাপুৰুষজনালৈ সেৱা নিবেদন কৰিছোঁ। মই এতিয়া উত্তৰ কংগ্ৰেছ সত্ৰত উপস্থিত আছোঁ। মাজুলীৰ 33খন সত্ৰ আৰু 400 নামঘৰত দেখিবলৈ পোৱা গৈছে গুৰুজনাৰ তিৰুভাৱ তিথি উদযাপন কৰিছে। কমলাবাৰী সত্ৰই গুৰুজনাৰ তিৰুভাৱ তিথি 4-দিনীয়াকৈ উদযাপন কৰে দেখিবলৈ পোৱা গৈছে। এই নাম প্ৰসংগ ইতিমধ্যে চলি আছে উত্তৰ কংগ্ৰেছ সত্ৰৰ অন্তৰ্ভাগত, যিহেতু পুৱাৰে পৰা নাম প্ৰসংগ দেখিবলৈ পোৱা গৈছে। এনেধৰণে কীৰ্তনঘৰত ভক্তসকল আহি এনেধৰণে নাম প্ৰসংগ কৰিব পৰা দেখিবলৈ পোৱা গৈছে। চাউল ভোজনি, থাপনি, ভোল তিথি এনেধৰণে 4 দিনকৈ পালন কৰে আৰু মহাপুৰুষজনাক সমগ্ৰ অসমতে স্মৰণ কৰিছে। তেওঁৰ অসমীয়া সমাজলৈ যি অনবদ্য অৱদান, সেই অৱদানৰ কথা সকলোৱে আচলতে স্বীকাৰ কৰে। অসমীয়া সমাজলৈ তেওঁ যিখিনি নৃত্য গীত বাদ্য তথা সত্ৰীয়া সংস্কৃতি সম্ভাৰ দি থৈছে, সেইখিনি সকলো অসমীয়াই আচলতে গৌৰৱ কৰে। সকলো অসমীয়াই এই মেটমৰা সম্ভাৰক লৈ আচলতে এই যি সংস্কৃতিক লৈ আচলতে জীয়াই আছে। বৰ অসম গহোঁতা এইজন মহাপুৰুষক আজি সমগ্ৰ অসমতে স্মৰণ কৰিছে। কমলাবাৰী সত্ৰতো গুৰুজনাক 4-দিনীয়াকৈ তিৰুভাৱ তিথি পালন কৰে, কেনেধৰণে পালন কৰে? আমাৰ মহাপুৰুষ গুৰুজনাৰ 3জনাৰ আমাৰ মহোৎসৱখিনি ভাদমহীয়া মা দিনীয়া হিচাপে পালন কৰা হয়। এইবছৰো আমাৰ শ্ৰী শংকৰ গুৰুজনাৰ শেষত আমাৰ তিথিভাগ কৰিছে। আমাৰ গুৰুজনাৰ যিখিনি গুণানুকীৰ্তনখিনি আজি 3 দিনীয়া কাৰ্যসূচী, চাউল ভোজনী, থাপনি আৰু মূল তিথি ভাঙনি 4 দিন হয়। আমাৰ আজি মূল তিথি, কালি থাপনি গ'ল, পৰহি ভোজনী গ'ল। গতিকে আজি প্ৰায় 4:30 বজাৰ পৰা আমাৰ পুৱা গীতৰ পৰা আৰম্ভ কৰি এতিয়া মহাপুৰুষ গুৰুজনাৰ মাধৱদেৱ পুৰুষে লিখা জগন্নাথ ঘোষাৰে আৰম্ভ কৰি আজি 4টি কীৰ্তন দিব আৰু সবহুৱা ভাঙনি দিব।